দুটা বছৰৰ পূৰ্বে GMCHৰ পৰা নিখোজ হোৱা প্ৰিয়ম কলিতাকুট খানাপাৰাৰ শিশু অপহৰণৰ ঘটনাত পুনৰ চৰ্চালৈ আনিছে প্ৰিয়মক। কোনো চক্ৰই বহিৰাজ্যলৈ প্ৰেৰণ কৰিলে নেকি? খানাপাৰাৰ অপহৰণ কাণ্ডই চৌদিশে চাঞ্চল্যৰ সৃষ্টি কৰাৰ সময়ত পুনৰ চৰ্চালৈ নলবাৰীৰ প্ৰিয়ম কলিতাৰ অপহৰণ কাণ্ড। 2022 বৰ্ষৰ 13 এপ্ৰিলত GMCHত চিকিৎসাধীন অৱস্থাৰ পৰাই অপহৰণ হৈছিল কণমানিধি। সেই সময়ত মহানগৰ আৰক্ষীয়ে বহু চেষ্টা কৰিও কোনো সুফল নাপায়। কিন্তু শেহতীয়াকৈ খানাপাৰাৰ শিশু অপহৰণৰ ঘটনাত আৰক্ষীয়ে কম সময়তে সফলতা লাভ কৰাৰ পাছত প্ৰিয়মৰ পৰিয়ালৰ মহানগৰ আৰক্ষীলৈ আহ্বান। পুনৰ হয়তো তদন্ত কৰিলে উদ্ধাৰ হ'ব পাৰে প্ৰিয়ম। আজি প্ৰিয়ম কলিতা প্ৰায় দুবছৰেই হ'ল, 13 এপ্ৰিল 2022 চনত এক অপহৃত হৈছিলে। আজিলৈকে কোনো সুসূত্ৰ নাপালোঁ। মই আশা কৰিছোঁ গুৱাহাটী আৰক্ষী আয়ুক্তগৰাকীয়ে যিটো কথা কৈছে যে এই অপহৃত ব্যক্তিসকল হায়দৰাবাদৰ কোনোবা এটা দুষ্কৰ্ম ব্যক্তিৰ লগত জড়িত হৈ আছে। গতিকে হায়দৰাবাদত যিহেতু তেওঁলোকৰ গেংটো জড়িত হৈ আছে, সেইটো সূত্ৰেই অলপ যদি চেষ্টা কৰে নহয়, আৰু মই আশা কৰিছোঁ এইটো আমাৰ শিশুটি উদ্ধাৰ হ'ব। প্ৰিয়ম কলিতাৰ অপহৰণৰ ঘটনাৰ পাছতে আৰক্ষী আয়ুক্ত হিচাপে দিগন্ত বৰাই দায়িত্ব লৈ পুনৰ সেই ফাইল খুলিছিল যদিও সফলতা লাভ নকৰিলে। আজি কেইবছৰমান আগতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা এটি শিশু অপহৰণ কৰিছিলে 2020 চনত, আৰু সেই শিশুটিৰ যিটো কেছ ভঙাগড় থানাত ৰেজিষ্টাৰ হৈছিলে, তদন্ত তেতিয়া কৰিছিলে, কিন্তু তদন্ত ফলপ্ৰসূ নহ'ল আৰু সেই শিশুটিৰ বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই। মই কাৰ্যভাৰ লোৱাৰ পিছত সেই কেছটো মই আকৌ মোকলাই লৈছিলো, যদিও ময়ো এতিয়ালৈকে সফল হোৱা নাই। এতিয়া যি ধৰণেৰে যোৱাকালিৰ ঘটনাটোৱে পোহৰলৈ আনিলে, সেইফালৰ পৰা দেখা যায় যে সেই ঘটনাটো শিশু সৰবৰাহৰ লগত জড়িত কোনোবা ব্যক্তিয়ে সংঘটিত কৰিব পাৰে। মহানগৰীত সক্ৰিয় হৈ থকা অপহৰণকাৰী চক্ৰৰ কবলতে হয়তো প্ৰিয়ম কলিতাও পৰিছে। সন্তৰ্পণে হয়তো বহিৰাজ্যলৈ প্ৰেৰণ কৰা হ'ল প্ৰিয়মক। গতিকে মহানগৰ আৰক্ষীয়ে পুনৰ তদন্ত আৰম্ভ কৰিলে উদ্ধাৰ হোৱাৰ সম্ভাৱনা আছে প্ৰিয়ম। বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দুটা বছৰৰ পূৰ্বে GMCHৰ পৰা নিখোজ হোৱা প্ৰিয়ম কলিতাকুট খানাপাৰাৰ শিশু অপহৰণৰ ঘটনাত পুনৰ চৰ্চালৈ আনিছে প্ৰিয়মক। কোনো চক্ৰই বহিৰাজ্যলৈ প্ৰেৰণ কৰিলে নেকি? খানাপাৰাৰ অপহৰণ কাণ্ডই চৌদিশে চাঞ্চল্যৰ সৃষ্টি কৰাৰ সময়ত পুনৰ চৰ্চালৈ নলবাৰীৰ প্ৰিয়ম কলিতাৰ অপহৰণ কাণ্ড। 2022 বৰ্ষৰ 13 এপ্ৰিলত GMCHত চিকিৎসাধীন অৱস্থাৰ পৰাই অপহৰণ হৈছিল কণমানিধি। সেই সময়ত মহানগৰ আৰক্ষীয়ে বহু চেষ্টা কৰিও কোনো সুফল নাপায়। কিন্তু শেহতীয়াকৈ খানাপাৰাৰ শিশু অপহৰণৰ ঘটনাত আৰক্ষীয়ে কম সময়তে সফলতা লাভ কৰাৰ পাছত প্ৰিয়মৰ পৰিয়ালৰ মহানগৰ আৰক্ষীলৈ আহ্বান। পুনৰ হয়তো তদন্ত কৰিলে উদ্ধাৰ হ'ব পাৰে প্ৰিয়ম। আজি প্ৰিয়ম কলিতা প্ৰায় দুবছৰেই হ'ল, 13 এপ্ৰিল 2022 চনত এক অপহৃত হৈছিলে। আজিলৈকে কোনো সুসূত্ৰ নাপালোঁ। মই আশা কৰিছোঁ গুৱাহাটী আৰক্ষী আয়ুক্তগৰাকীয়ে যিটো কথা কৈছে যে এই অপহৃত ব্যক্তিসকল হায়দৰাবাদৰ কোনোবা এটা দুষ্কৰ্ম ব্যক্তিৰ লগত জড়িত হৈ আছে। গতিকে হায়দৰাবাদত যিহেতু তেওঁলোকৰ গেংটো জড়িত হৈ আছে, সেইটো সূত্ৰেই অলপ যদি চেষ্টা কৰে নহয়, আৰু মই আশা কৰিছোঁ এইটো আমাৰ শিশুটি উদ্ধাৰ হ'ব। প্ৰিয়ম কলিতাৰ অপহৰণৰ ঘটনাৰ পাছতে আৰক্ষী আয়ুক্ত হিচাপে দিগন্ত বৰাই দায়িত্ব লৈ পুনৰ সেই ফাইল খুলিছিল যদিও সফলতা লাভ নকৰিলে। আজি কেইবছৰমান আগতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা এটি শিশু অপহৰণ কৰিছিলে 2020 চনত, আৰু সেই শিশুটিৰ যিটো কেছ ভঙাগড় থানাত ৰেজিষ্টাৰ হৈছিলে, তদন্ত তেতিয়া কৰিছিলে, কিন্তু তদন্ত ফলপ্ৰসূ নহ'ল আৰু সেই শিশুটিৰ বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই। মই কাৰ্যভাৰ লোৱাৰ পিছত সেই কেছটো মই আকৌ মোকলাই লৈছিলো, যদিও ময়ো এতিয়ালৈকে সফল হোৱা নাই। এতিয়া যি ধৰণেৰে যোৱাকালিৰ ঘটনাটোৱে পোহৰলৈ আনিলে, সেইফালৰ পৰা দেখা যায় যে সেই ঘটনাটো শিশু সৰবৰাহৰ লগত জড়িত কোনোবা ব্যক্তিয়ে সংঘটিত কৰিব পাৰে।
মহানগরীত সক্রিয় হয়ে থাকা অপহরণকারী চক্রর কবলতে হয়তো প্রিয়ম কলিতাও পড়েছে। সন্তর্পণে হয়তো বহিরাজ্যলে প্রেরণ করা হল প্রিয়ম। গতি মহানগর আরক্ষী পুনের তদন্ত আরম্ভ করলে উদ্ধার হওয়ার সম্ভাবনা আছে প্রিয়ম। বীরেন্দ্র কুমার ডেকা রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।